ভাৰতৰ চন্দ্ৰযান তৃতীয় ইছৰোৰ চন্দ্ৰযান তৃতীয় বনাম ৰাছিয়াৰ লুনা 25 কোনে চন্দ্ৰপৃষ্ঠত বা জুনবাইৰ দেশলৈ গৈ আগে পাবগৈ আচলতে তুলনা এইবাবেই হৈছে কিয়নো শেহতীয়াকৈ এই দুয়োখন দেশে ভাৰত আৰু ৰাছিয়াই মুন মিছন আৰম্ভ কৰিছে আৰু য'ত ভাৰতৰ চন্দ্ৰযান তৃতীয়ক প্ৰায় 40 দিনৰ প্ৰয়োজন হ'ব চন্দ্ৰপৃষ্ঠক অৱতৰণ কৰিবলৈ খুব কম সময়ৰ ভিতৰতে হয়তো 10 দিনৰ ভিতৰতে ৰাছিয়াই এই অভিযান চলাবলৈ পাৰিব এতিয়া স্বাভাৱিকতে আপোনাৰ মনলৈ অহা প্ৰশ্নটো হৈছে যে য'ত ৰাছিয়াই পাৰিছে ইমান সোনকালে কৰিবলৈ সেই কামটো ইছৰোই কিয় কৰা নাই আমি দেখে কিয় কৰা নাই বা আমি ভাৰত পিছ পৰি ৰাছিয়াতকৈ ক'ত ৰ'লোঁ এই প্ৰসংগখিনি বুজিবলৈ আচলতে আমি আৰু কিছু চন্দ্ৰযান তিনিৰ বা ইছৰোৰ মিছনৰ গভীৰতালৈ যাব লাগিব অৰ্থাৎ এই দুয়োটা মিছন ৰাছিয়াৰ লুনা 25 আৰু ইফালে চন্দ্ৰযান তিনি অৰ্থাৎ আমাৰ দেশৰ মিছন এই দুয়োটা মিছনৰ যি পদ্ধতি সেই পদ্ধতি দুটা বেলেগ আৰু দুয়োটা মিছনৰ যি অবজেক্টিভ বা মূল উদ্দেশ্য এই মিছনৰ উদ্দেশ্য দুটাও পৃথক তুলনা এইবাবে হৈছে কিয়নো য'ত ভাৰতে আমি 16 জুলাইত উৎক্ষেপণ কৰিছিলোঁ চন্দ্ৰযান তিনি তেনে পৰিপ্ৰেক্ষিতত 11 আগষ্টত লুনা 25 ৰাছিয়াৰ এই মুন মিছন লঞ্চ কৰা হৈছিল আৰু তাৰপিছত খুব সোনকালে প্ৰায় আচলতে ক'বলৈ গ'লে 23 আগষ্টত যদি আমি চন্দ্ৰপৃষ্ঠ চুমকৈ ৰাছিয়াই ইয়াৰ পূৰ্বে অৰ্থাৎ 21 আগষ্টতে হয়তো চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব পাৰে মূল কাৰণটো হৈছে ৰুট দুটা য'ত আমি অৰ্থাৎ ভাৰতে আৰু ৰাছিয়াই দুটা বিভিন্ন পথ দুটা বেলেগ ৰুট আমি ব্যৱহাৰ কৰিছোঁ চন্দ্ৰ পাবলৈ 3.84 লাখ কিলোমিটাৰ চন্দ্ৰলৈকে এই দূৰত্ব আৰু এই দূৰত্ব ৰাছিয়াই খুব সহজতে অৰ্থাৎ 10 দিনৰ ভিতৰতে হয়তো সম্পন্ন কৰিবলৈ বা এই গোটেই দূৰত্ব অতিক্ৰম কৰিবলৈ সক্ষম হ'ব য'ত আমাক ভাৰতক প্ৰয়োজন হৈছে 40 দিনৰ অৰ্থাৎ যিহেতু 23 আগষ্টত চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং চন্দ্ৰযান তিনিয়ে কৰিব মূল কাৰণটো হৈছে চীন বা ৰাছিয়া বা US-ৰ দৰে আমি ডিৰেক্টলি অৰ্থাৎ পোনপটীয়াকৈ চন্দ্ৰলৈ এই মিছন প্ৰেৰণ কৰা নাই বা চন্দ্ৰযান তিনি প্ৰেৰণ কৰা নাই আমি যি পদ্ধতিৰে প্ৰেৰণ কৰিছোঁ সেয়া মূলতঃ গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ ওপৰত বা গ্ৰেভিটেশ্যনেল পুলৰ ওপৰত আমাৰ পৃথিৱীৰ আৰু লগতে চন্দ্ৰৰ জুনবাৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ এই দুয়োটাৰ ওপৰতে নিৰ্ভৰশীল আমাৰ এই মিছন আৰু মূল কথাটোৱে হৈছে আটাইতকৈ ডাঙৰ ডিফাৰেঞ্চটো হৈছে আমি অৰ্থাৎ ইছৰোই ব্যৱহাৰ কৰা ৰকেট আৰু ৰাছিয়াই ব্যৱহাৰ কৰা ৰকেট আমাৰ পৃথিৱীৰ যি কক্ষপথ আচলতে যি অৰ্বিট আছে পৃথিৱীৰ চাৰিওফালে প্ৰথমে আমি শ্ৰীহৰিকোটাৰ পৰা চন্দ্ৰযান তৃতীয় উৎক্ষেপণ কৰাৰ পিছতে ই পৃথিৱীৰ চাৰিওফালে অৰ্বিটত ঘূৰিছে অৰ্বিটত ঘূৰি এটা এটাকৈ মেনিউভাৰ আগবাঢ়িছে অৰ্থাৎ পৃথিৱীৰ পৰা এঢাপ এঢাপকৈ আঁতৰ হৈ গৈছে দূৰলৈ গৈ আছে এইধৰণে চন্দ্ৰযান তৃতীয় যাত্ৰাটো চন্দ্ৰৰ দেশলৈকে আগবঢ়াইছে এটা সময়ত গৈ গৈ যোৱা একেবাৰে শেহতীয়াকৈ যোৱা 5 আগষ্টত চন্দ্ৰৰ যি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ সেয়া তাত আচলতে অৰ্থাৎ চন্দ্ৰৰ কক্ষপথত সোমাই পৰিছে আমাৰ চন্দ্ৰযান তৃতীয় এতিয়া চন্দ্ৰযান তৃতীয়ৰ বাবে মূল কাৰণটো হ'ব চন্দ্ৰপৃষ্ঠ দক্ষিণ মেৰুচন্দ্ৰৰ লেণ্ডিং কৰা ছফ্ট লেণ্ডিং হ'ব কিন্তু যি ইয়াৰ পূৰ্বে অৰ্থাৎ লেণ্ডিঙৰ পূৰ্বে স্পীড কমোৱা হ'ব তাৰপিছত পৰ্যায়ক্ৰমে প্ৰপালশ্যন মডিউলৰ পৰা চন্দ্ৰযানৰ যি লেণ্ডিং মডিউল সেয়া পৃথক হ'ব আৰু তাৰপিছত লেণ্ডিং হ'ব বা অৱতৰণ কৰিব কিন্তু ৰাছিয়াৰ ক্ষেত্ৰত কি ৰাছিয়াই ব্যৱহাৰ কৰিছে খুব এটা শক্তিশালী ৰকেট এটা পাৱাৰফুল ৰকেট সয়ুজ সয়ুজ 2.1 এই লুনা 25ৰ ক্ষেত্ৰত ৰাছিয়াই ব্যৱহাৰ কৰিছে য'ত ৰাছিয়াই এই গোটেই কক্ষপথত ঘূৰা লুনা 25 এই প্ৰক্ৰিয়াটো নাই লোৱা আচলতে তেওঁলোকে লৈছে এটা পোনপটীয়া পথ অৰ্থাৎ তেওঁলোকে পোনে পোনে যি উৎক্ষেপণ কৰা হৈছে তাৰ পৰা পোনে পোনে যাত্ৰা কৰিছে চন্দ্ৰৰ অভিমুখে বা জুনবাইৰ দেশলৈ এই যি ৰাছিয়াৰ সয়ুজ ৰকেট বা চীন দেশৰ একেধৰণে লং মাৰ্চ ছিৰিজৰ ৰকেট বা US-ৰ যি ছেটাৰ্ণ ভি বা ডেল্টা 4 হেভি ৰকেট আছে বা স্পেচ এক্সৰ যদি আমি ফেলকন ছিৰিজৰ ৰকেটসমূহৰ কথাও ক'ম ইয়াৰে যি শক্তি সেয়া যথেষ্ট বা ফিউল ইন্ধন লৈ যোৱা কেপাচিটি যি থাকে সেয়া অত্যন্ত বেছি য'ত আমাৰ ভাৰতৰ যিখিনি ৰকেট আছে এই ৰকেটসমূহ ইণ্টাৰ প্লেনেটাৰী বুলি নকওঁ বা এটা পৃথিৱীৰ পৰা চন্দ্ৰলৈকে বা পৃথিৱীৰ পৰা মংগললৈকে যাবলগীয়া যিখিনি ৰকেট ব্যৱহাৰ কৰা হয় আচলতে আমাৰ ভাৰতীয় ৰকেটসমূহ যি স্পেচ মিছনসমূহৰ কাৰণে বা ছেটেলাইট মিছনসমূহৰ কাৰণে তৈয়াৰী কিন্তু আমি এই আটাইতকৈ মন কৰিবলগীয়া কথাটো হৈছে আমি এই ৰকেট ব্যৱহাৰ কৰিয়েই আমি একেধৰণে চন্দ্ৰলৈ আগবাঢ়িছোঁ যি ধৰণে খুব শক্তিশালী ৰকেট এটা ব্যৱহাৰ কৰি ৰাছিয়া আগবাঢ়িছে চন্দ্ৰলৈ য'ত ৰাছিয়াই এইবেলি ব্যৱহাৰ কৰিছে সয়ুজ 2.1 অত্যন্ত শক্তিশালী ৰকেট আৰু ইয়াৰ তুলনাত আমি ভাৰতে খুব কম ইন্ধনৰ সহায়ত বা
কম ইন্ধন আৰু কষ্ট এফেক্টিভ অৰ্থাৎ কম খৰচতে আমি চন্দ্ৰলৈ আমি মিশন কৰিবলৈ সক্ষম হৈছো। আমাৰ যি ভাৰতীয় ৰকেটসমূহ আছে ইয়াৰ নিৰ্দিষ্ট পৰিমাণৰ এটা পেলোডহে লৈ যাব পাৰিব মহাকাশলৈ। তেনে পৰিপ্ৰেক্ষিতত এই ৰাছিয়া বা চীন দেশৰ ৰকেটসমূহৰ কেপাচিটি সেয়া যথেষ্ট বেছি। ইয়াত আচলতে কিছু পাৰ্থক্য আহি পৰিছে আৰু আমি দুটা পৃথক পৃথক টেকনিক ব্যৱহাৰ কৰিছোঁ, অৰ্থাৎ ৰাছিয়াৰ টেকনিক বেলেগ, ৰাছিয়াই পৃথক এটা পাঠ লৈছে, আমি ভাৰতে পৃথক এটা পাঠ লৈছোঁ। কিন্তু মূল উদ্দেশ্য এটাই যে দক্ষিণ মেৰুত অৱতৰণ কৰা। হয়তো ইয়াতকৈ অনুমান কৰা হৈছে যে ৰাছিয়াই হয়তো পূৰ্বেই আমাতকৈ ভাৰততকৈ পূৰ্বেই লেণ্ডিং কৰিবলৈ সফট লেণ্ডিং কৰিবলৈ সক্ষম হ'ব চন্দ্ৰৰ পৃষ্ঠত। কিন্তু যি নহওক, উদ্দেশ্য ৰাছিয়াৰো পৃথক, ভাৰতৰো পৃথক। আমাৰ এতিয়া কামনা এটাই, আমাৰ যি মিছন, আমাৰ যি চন্দ্ৰলৈ যান পঠোৱা যি মিছন চন্দ্ৰযান-3ৰ, এই মিছন সফল হওক। আমি প্ৰত্যেকগৰাকী দেশবাসী আমি তাকেই কামনা কৰিছোঁ আৰু যি উদ্দেশ্যৰে সফট লেণ্ডিং হ'ব সেই উদ্দেশ্যখিনি গোটেই পূৰণ হওক আমি তাৰেই কামনা কৰিছোঁ। লগতে আমি দৰ্শকক এইখিনিও জনাই থ'ম যে ইয়াৰ পূৰ্বৰ 2008 চনৰ চন্দ্ৰযান প্ৰথম আৰু লগতে 2019ৰ চন্দ্ৰযান দ্বিতীয়, এই দুই চন্দ্ৰযান মিছন বা মুন মিছনো আমি বৰ্তমান চন্দ্ৰযান-3ৰ যি পদ্ধতিৰে বা যি পদক্ষেপ লৈ বা যি বাটেৰে আমি আগবাঢ়িছোঁ মহাকাশত, সেই একেধৰণৰ পদ্ধতিৰে সেই আগৰ দুখন যানো গৈছিল চন্দ্ৰপৃষ্ঠলৈকে। নমস্কাৰ।